এলাকায় আগবঢ়াইছে অনমোল মেরি আল্ট্রা লাইট টি টাইম বাইট নিহার ন্যাচারেলস যি দিয়ে ঘন ধুনিয়া চুলি হ্যাভ এ ব্রেক হ্যাভ এ কিটকেট আমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিকা ইজি হেয়ার কালার গোদরেজ এক্সপার্ট অরিজিনাল আর নেরোলেক সুরক্ষা ফ্রাইডিস্ট এন্টারটেইনমেন্টস প্রেজেন্স। ভলাকৰ পৰা আমাক এটা কাম পাতিছে, অ পইচাও দিম বুলি কৈছি। পইচাটো এতিয়া ঠিকমতে পাম না ভাই, কামৰ আগতে পইচা ল'বি, বাকী কৰিলে কিন্তু নাপাবি। নাম্বাৰ 1 বদমাচ, এটা হাতত 4 কেজি মাংস চিনা নাই, 4 কেজি মাংস নাপৰিব নেকি? পৰে পৰিব পৰিব, আপুনি বিশ্বাস কৰা নাই? নাই কৰিলো কৰিলো, বিশ্বাস নকৰিলে আপুনি আকৌ চেলেৰি দিয়ে নে বা কি কৰে? আজিকালি মায়ে অনবৰতে মোৰ লগত ফেমিলি মেটাৰ কৰি থাকে। ইতা আপনি এটু মাল লগত কথা লগাও বলি ফ্যামিলি ম্যাটার করি ফেলব। কি ফ্যামিলি ম্যাটার? হ্যাঁ ফ্যামিলি ম্যাটার মানে কি নাজনে? ফ্যামিলি ম্যাটার মানে জানছিল রবা, এমএলএ স্যার গুয়াহাটির থাকে, এতে দুটা হোমগার্ডে রক্ষী থাকে, ও ড্রেস পিন্ধে মানুষে বলে ফুলমতি চিনি পায়। হাউ ওই গরু রখাও পুলিশের চাকরি হবা পারে, এই বেশি পকা হয় তাই কিয় চিঞৰি আছে, মানুহবিলাকে শুনিলে কি কাণ্ড হব। সকলে জানক মোৰ মান সন্মান বোলা বস্তু এটা আছে, তো মোৰ কি নাই বুলি ভাবিছ নেকি? নাই থকা হলে হেডমাষ্টাৰ এজন হৈ এনেকে মদ খাই আহি আজি নাটক কৰে নেকি? মোৰ মতে মই ভাবামতে পেহি তাৰ স্বভাৱটো লয়া। ঐ বেহি কি ভাবি আছ হা? ঐ বেহি হা হা কি ভাবি আছ হা? ভাবা একো নাই, প্ৰেমলতা ৰুমৰ পৰা কাৰোবাৰ মাত ভাহি আহেন পাওঁ, কোনবা মৰদ মানুহৰ মাত হেনেহেন লাগছি দেখোন। নাই দে কাইও, মই শুনি আছো তই শুনা নাই না? শুনা নাইতো, আৰু সেইগিলা কথাত মন দিয়াৰ দৰকাৰ নাই হা বেহি। কিয় দৰকাৰ নহবয়ে? আকলা আপি তাইক যদি কোনোবাই অন্যায় কৰে আমি মন নকৰাকে কিয় থাকিমে? কোনে হা প্ৰেমলতাৰ অন্যায় কৰে? দাঁত গজা নাই তাৰ, নাম নাজনো, মই চেলেদি ঘোলাই পিতলৰ ভৰি খুৱাই দিব। তাকেতো দে, কি কৈ আছিলি তই? মই দৰ কথা কৈ আছিলো হা স্বভাৱ বয়া, অসুদৰ কথা কৈ আছিলো, কম কামলা আছিল, গাছ ফালা মাটি কাটা। ঐশ্বৰ দেখোন ভাল ঠিকাদাৰে, তাৰ চলি পলি পঢ়ি শুনি ভাল মানুহ হৈছি, সি এখন তামোলো নাখ। মই অসুদ বৰুৱা ঠিকাদাৰৰ কথা কোৱা নাই হা, অসুদা ভাল মানুহ, মই অসুদ মদেহীৰ কথা কৈছো, স্বভাৱত দুখত ধ্বংস হৈছে সি। কি হা বেহি এৰ, মই একবাৰ প্ৰেমলতাৰ খবৰ লৈ আহোঁ। দৰকাৰ নাই এইখন বাহিৰত যাবা, কিবা সুধা যদি খিৰিকী দি গেৰে সুধা য। হে মাই কি এ, সব ঠিকে আছে পেহি, একো প্ৰবলেম নাই। এই চ মই কৈছিলো না তোমাক, যা তাক চাই দে চিন্তা কৰি থাক, য চাক কাবদা। মদৰ আগি দিয়াত চিঞৰি থাকিলে মোৰ কিবা মান সন্মানৰ কথা নাই নেকি? সৰুকে কথা কম, চিঞৰি কথা কবও নালাগে, সৰুকে কথা কবও নালাগে। ফুচাই কম নেকি? যাব লাগে যাব লাগে, ঠাণ্ডা ৰাতি দুটামান সিজাই লৈ খাই বৈ শুমহে এতিয়া মই। মই কিবা নাখাম নেকি? তেতুলাকে গিলি লৈছে যেতিয়া ঘৰত গৈ শুই থাকিলেই হ'ল। চৰি মই যাব নোৱাৰিম। আপুনি মোৰ পৰা বিচাৰিছে কিহে? এষাৰ মৰমৰ মাত আৰু এসাঁজ ভোকৰ ভাত, সেইবোৰ মোৰ ইয়াত কাহানী বাই শেষ হ'ল। আছে গোটেইবোৰে আছে, কথা হ'ল শ্ব' কৰা নাই। আপুনি মোক বহুত জ্বলাইছে কিন্তু। মইতো জ্বলি আছো, নিজৰ দুখত নিজে জ্বলিছে, মই কি ডাল কৰিব লাগে? তই বোলা জ্বলা নাই, জ্বলা নজ্বলা পিছৰ কথা, মই হ'লে ক'তো একো ব্যভিচাৰ কৰি থকা নাই। আৰু মই কি ব্যভিচাৰ কৰি ফুৰিছো? হেডমাষ্টাৰ এজন হৈ মদৰ ৰাগিত এক্স ৱাইফৰ ঘৰত সোমোৱাটো ব্যভিচাৰ নহয় কি? এক্স হ'ব পাৰ, আফটাৰ অল ৱাইফটো সুৰক্ষা আছে, আৰু যদি নাই
তেনেহলে তই ৰাইজক মাত। আহক ৰাইজ, ৰাইজে মোৰ ওপৰত বিচাৰ কৰক, মোক শাস্তি দিয়ক। একদম চুপ, ভট্ট ছাৰৰ ফোন। ছাৰ ভাল? ছাৰ হয় হয় হয়। এই আপোনাৰ ছাৰ ভালনে? মই খবৰটো পোৱা নাই নহয় ছাৰ, পালে বাৰু মই আপোনাক জনাম দিম। নিশ্চয় নিশ্চয় ছাৰ। হয় ছাৰ হয় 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 হয়। আপুনি একদম নিশ্চিন্তে থাকক ছাৰ। নাই নাই ছাৰ। অ, মদ খোৱা নাই? মোৰ আগত মদ খোৱাৰ এক্টৰহে কৰি আছে। এই মাই চাহা, এ মাই মানুহে কিবা কাৰণত বেমাৰ হবা পাৰে দে। তথাপি বেচেৰে দুখ নাই, সদায় সুখত থাকে। আৰু কি লাগে মোক? বেলেগ হলিতো ইমান সহ্যই নকৰিলাগৈ। আবেৰি তোক মন মুহি দিছে। জয়কান্ত মহিমীয়াকৰ লগত লগ লাগি তোক দাৰু কৰাটো খাটাং। বিয়া কৰাই উঠি ইমান কলো, বোলো শনিবাৰ মঙলবাৰে ঘৰক নাচবি। অ, শনিবাৰে পুৱাই যায়, মঙলবাৰে ৰাতি আহি অলছা। সিদিনাই জানো তোক দাৰু কৰা বুলি। এ মাই, শুনচোন শুন, এ মাই, আকৌ শুনবাৰ দৰকাৰ নাই। ঘৈণীয়েৰা কাপলত তুলি ধহা দিগে যা। মই মন নোখোৱাটো গম পাই গ'লো নেকি বাৰু? আৰু অকণ অভিনয়কে কৰি চোৱা যাওক। মদৰ আগি দেখুৱাই যে ঐ ঐকে চিঞৰি থকা হৈছে। আই ভূপাই দিয়া নাম এটা আছে, প্ৰেমলতা। প্ৰেমলতা, মৰমী লতা, চেনেহী লতা, কাজলি লতা, লাজুকী লতা, ভেবেলি লতা, যিয়ে নহওক লাগে কাম কিন্তু নিষ্ঠুৰা লতা। দয়া মায়া বুলি কোনো বস্তু নাই। ইমানকে জ্বলালে মৰা মানুহো ফোন দি উঠিব কিন্তু। তাকেতো ক'লো, মইতো মৰা মানুহ নহয়। অহাৰ পৰা ইমান সময় হ'ল, বাৰে বাৰে গিৰত কৰি দিয়া হ'ল। চাহৰ কথাটো বাদেই দিলোঁ, এগিলাচ পানীৰ কথা খুজিছে নে তই? মদ খোৱা এক্টৰ কৰিব নালাগে। মদ খোৱা মদাহীয়ে চাহ নেখায়, তেনি খালে মদৰ আগি বেছি হয়। অ' মাই গুড, মহাৰাজাকো ইয়ালে কেনেকে আহিল? ৰাতিচোন মই সাজ বাচন ধুই থাকোঁতে প্ৰেম মই যাওঁ বুলি কৈ ওলাই গৈছিলে। মদ খোৱা মানুহে চাহ নেখায়, তই কেনেকে জানলি? শিৱদাৰ সমান ডাঙৰ মদা কি হ'ল, ৰৈ গলি কি ক? মৰা মানুহজনৰ নাম বায়ে বায়ে ল'বলৈ মোৰ কিবা ফৰক পৰিছে নে কি? আগতে আপুনি কওকচোন, আপুনি মোৰ ইয়াৰ পৰা কেতিয়া যাব? কাইলৈ ৰাতিপুৱা। মাই গুড, ইমানকে জ্বলাইছে কিয়? মইতো জ্বলি আছো, মানুহ ইমান জেদি হ'ব নাপায় দেই।
চাহ খাম, ভাত খাম, ইয়াতে শুম। যা, যি কৰ কৰিবি। মই চাহো নেবাকো, ভাতো নেৰান্ধো। আৰু ৰাতি শুবিনে? গলে শুম, নগলে চকীত বহি বহিয়ে ৰাতিটো কটাম। ঐ যাচোন, এটা কাম কৰ। এই মই ভাতকেইটা খাই উঠি যাম দে। যি হ'ল হ'ল, চাহো নালাগে, থকাৰ প্লেনিংটো কেঞ্চেল কৰিলো। ভাতলে খাম। ভাত খাই যাবগে? যাম। অ'কে, ভাতকেইটা খোৱাম বাৰু। দাইল, আলু ভাজি, কণীৰ আমলেট, বৰ সুন্দৰ খানা এসাঁজ খালোঁ। পেটটো গধুৰ হৈ গ'ল। বহুদিনৰ মূৰত শান্তিৰে আজি এসাঁজ ভাত খালোঁ। এতিয়া গ'লেই হ'ল। এই ৰ, ভাতকেইটা খাই এই গেৰেলা শিয়ালটো হোৱা দি হ'লোঁ। তই সাজ বাচন ধোৱালৈকে মই ইয়াতে কঁকালটো পোনাই লওঁ। যি কয় কওক, মোৰ 10 মিনিটৰ কাম। কঁকাল পোনাওঁ বুলি হুচেল বজালে মোৰ প্ৰব্লেম হ'ব। এইখন ঘৰ এতিয়া এখনেই বিচনা। ইয়ালে কেনেকে আহিল? ৰাতিচোন মই সাজ বাচন ধুই থাকোঁতে প্ৰেম মই যাওঁ বুলি কৈ ওলাই গৈছিলে। এ মাই, দুৱাৰখন খোলে, ইমান দেৰিক লগে ঘুমে আছা? হে ভগৱান, কি কওঁ এতিয়া! পেহীয়ে জানিলে গোটেই গাঁওখনে জানিব। এ মাই, দুৱাৰখন খোল, শুনছা না? মাই, গৈছো ৰবা। যি হয় হ'ব, নহ'লে এতিয়া পেহী চিঞৰত গোটেই গাঁৱৰ মানুহ জমা হ'ব। আজি ইমান দেৰিক লগি মৰণ নহয়। হাও, মাষ্টৰ দেখোনে? এ নক'বা আৰু ভাই, যোৱাকালি তাই ফোন কৰি মাতিলে। মই হেই, লাজ কৰিব নালাগে দে, মই তোৰ গিৰিয়েৰহে। অ' ভাই, তুমি আকৌ কথাবোৰ কৈ নুফুৰিবা দেই। কি কথাহে? এইজনীয়ে মন বেয়া বুলি মোক ফোন কৰি মাতিলে, মই আহিলোঁ। ৰাতি কণী ভাজি আৰু আলু ভাজিৰে সৈতে ভাত খালোঁ আৰু গোটেই ৰাতিটো ইয়াতে থাকিলোঁ। এইবোৰ কথা হয় বাবু, মোক মুখ ধুবলৈ পানীয়ে ঘটি আৰু ফিকা চাহ একাপ বাকে যা। পেহী, আচলতে একেলগে থাকাই বয়া পাওঁ নাই, তিনি মৰণ হওক। মায়া যদি চিংবা নৰা, আকলাকে থাকা নাটকখেন কৰি বেলেগক চিন্তাত ফেলবা নালগে। যা ইতা, মাষ্টৰক কি লাগে চাহ পানীৰ যোগান ধৰ। যা, ৰৈ আছ কিয়? হালগিল্লাৰ পাখিটো আকৌ দাৰুৱে নহয়, শগ্নৰ পাখি ছাড়া কাম নহয়। হৈদা হাফিজ ভাই, তুমি আমাক কম জ্বালা দিয়া নাই। শগ্নৰ ভাষা বুলি হালগিল্লাৰ ভাষাটো দেখে বেয়া কাম কৰিছ তুমি। হেই, যা তা কাম কৰিছ কিবা? অ' ইতা যি হ'ল হ'ল,
হগ্নৰ পাখাৰ জোগাৰ কৰিব নোৱাৰাক লাগি তহঁতে মোক মুখ নাখাবি। আজি বেশ আনন্দত থকা যেন লাগিছে। এ কিয় বা কলে? নহয় মানে ছাৰ, আপোনাৰ মুখত ব্ৰাইটনেছ এটা দেখিবলৈ পাইছো। এ চুতীয়া, মই হাজাৰ দুখৰ মাজতো আনন্দতেই থাকো। জীৱনটোত কি আছে কওকচোন? হয় ছাৰ, সেইটো হয়, জীৱনটোনো কি কচুপাতৰ পানী, এই আছে এই নাই। অ' ছাৰ, মই পাহৰিছিলোঁ, মই ছাৰ দুদিনমানৰ কাৰণে ছুটি ল'ব লাগিব। মই ৰাতিয়ে আপোনাৰ ওচৰলৈ আহিম বুলি ভাবিছিলোঁ। মায়ে অসুখটো ভাল পোৱা নাই, এবাৰ ডিব্ৰুগড় মেডিকেল কলেজত দেখুৱাই আনিম বুলি ভাবিছোঁ। ৰাতি দেউতাৰ পৰা ফোনটো পাই মনটো বেয়া লাগি আছে ছাৰ। টেনচন নল'ব, অসুখ হৈছে, চিকিৎসা আছে নহয়, আজিকালি মেডিকেল ছায়েন্স বহুত ওপৰ। হয় ছাৰ, আপোনাৰ ফোনটো অফ পাই মই ৰাতি আহিবলৈ কৈছিলোঁ। ৰাতি মই ঘৰত নাছিলোঁ, নাহি ভালেই কৰিলে। ক'ৰবালৈ গৈছিলে হ'লা? হয়, মই যোৱা ৰাতি বেলেগত আছিলোঁ। বেলেগত? ছাৰেতো ৰাতি ক'তো থকা শুনা নাছিলোঁ। অঁ, গুৱাহাটীলৈ গ'লে ছাৰে ছোৱালীৰ ঘৰতে থাকে, সেইটো জানো, কিন্তু ইয়াত মোৰ যোৱাৰ মন বা থকাৰ মন নাছিলে, কিন্তু অনকণ্ডিশ্যন যাবও লগা হ'ল, থাকিবও লগা হ'ল। হয় ছাৰ, হয়, অনকণ্ডিশ্যন বহুত কামেই কৰিবলগীয়া হয়। ক'ৰবাত নতুন আলহী ঘৰলৈ গ'ল হ'ল। আপোনাকনো কি লোক, পিছে কাকো নক'ব, বেছি কথা পেলাব নোৱাৰি, ইমান মৰম আৰু আগ্ৰহে মাতিলে। ইৰাম, এই পক্ষৰ আকৌ কোনফালে কৰ, মানে ক'ত আকৌ নতুন ৰিলেশ্যন? এ নালাগে দিয়ক, আপুনি তাইক জানে, কিবা কাৰণত ওলালে আকৌ বেছিয়ে লাজ পাব। মই জানো, কাৰ কথা ক'লে ছাৰ? প্ৰেমলতা, প্ৰেমলতাই হঠাৎ ফোন কৰি মাতি পঠিয়ালে, ময়ো এৰাব নোৱাৰ হ'লোঁ। এই বৰ ভাল কথা ছাৰ, বৰ ভাল কথা, এৰাব নালাগে, এৰাব নালাগে। আপোনালোকৰ পুনৰ মিলন হ'লে আমি আটাই খুব ভাল পাম, দৈ মিঠৈ খানি ঢেঁকীত খুন্দা চিৰা খোৱা যেন পাম। কি কহা ভাল, অ বৰি কি কয়ে, হে ওরা কিয় নকপা বরিকার, হে তোমার আর মোরে বরি, আচ্ছা দিয়া দিয়া, এই তো রাখো দা, ও মানুষ হয়েছি কথা পাতো দা, হ্যাঁ ও বাপারে কি কবা, বুঝছো না নাই, এই গাঁওখান গোটা নেতাহান হয়েছো দা, অনাবরতে কোনবাই নহয় কোনবাই লগ ধরবে আহি থাকে, রাখো দা, থব দা, এ পাখন দাত নৰধমহাত, হগ্নৰ পাখি বুলি হালগিল্লাৰ পাখি লৈ আহিছা, একো কাম নহ'ব নেকি? কেনেকৈ কাম দিব, আই জৰত দাৰু ঘৰত ঘূলি কিবা কাম দিব, হালগিল্লাৰ পাখিটো আকৌ দাৰুৱে নহয়, হগ্নৰ পাখি ছাড়া কাম নহয়। হৈ দে হাফিজ ভাই, তুমি আমাক কম জ্বালা দিয়া নাই, হগ্নৰ ভাহা বুলি হালগিল্লাৰ ভাহাটো দেখে বেয়া কাম কৰিছ তুমি, হেই যাতা কাম কৰিছ কিবা, অ' এতিয়া যি হ'ল হ'ল, হগ্নৰ পাখা যোগাৰ কৰিব নোৱাৰাক লাগি তহঁতে মোক মুখ নাখাবি। শগুনৰ পাখি নহ'লে কাম নহ'ব নাকি গুৰুদেৱ? নৰা, আগ খোজ আগবাঢ়িবা নৰা, ঐ লাইফ ইঞ্চুৰ নহকে মই পাহাৰ বগাবা পাৰ্মিশ্যন দিবা নোৱাৰো দেই, বাহ বাহ বাহ, চকক গেলি যাম তাতে একেলগে বহি চাহ খাম, বাহ বাহ। আপোনাৰ কামটো কি আছিল দিয়ক? চব কথা এনেকৈ জানিবাৰ দৰকাৰ নাই, আছে কিবা কাম? তোমাৰ কাম আছিল শগুনৰ পাখি যোগাৰ কৰা, পাৰিলা তুমি? অপুহৰণে বোলে দিব বোলে দিয়ক, তাহোন হ'লে ক'ব, মই এটা চেষ্টা কৰি চাম। অ' জল জল জল, অ' ফজিন, জল ফজিন নহয় দিয়ক হাফিজ, এ একে কথাই ভাল বুজি পালি হ'ল, জল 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 জল, ঐ চাহ খাব নাপলি মই কথা পাগলা হৈ যাম, আই এই কেৰপা চাও, এই কিয় ইমান দেৰি কৰিলাক, ঐ পইচা দিছিলি না তাক? চাহৰ পইচা দিব দিয়ক, চাহ আনবা পইচা জানাই, যদি সি চাহে আনে না, সি ঘৰক যাই উঠে তাৰ আল্লাহে জানে, আৰু আমাৰো ভগৱানে জানব। পৰলা কাই আগবঢ়ালে
अनमोल मेरी अल्ट्रा लाइट टी टाइम बाइट निहार नेचुरल्स जी दिए घम धुनिया चुली हेव ए ब्रेक Have a Kit Kat, Amul, The Taste of India, Indica Easy Hair Color, Godrej Expert Original, Aru, Nerolac Suraksha.